guys, namaskar, welcome back to our YouTube channel BCS Samplon. Aro ebar BCS Samplon swagatam janisu. Aro guys, aji ami eti bahut bhal bostur pore experiment koribole goisu eti. Mane all of entertainment full hobo aro all of man dangerous hobo amra be kintu ami hei hokol bo safety ami rakhi lisu karon safety is more important than video. To guys, ami aji mane mok agor eta video asil moi bonua ki asil wax versus water mane garam momot pani thalile ki hoy tene koyate video bonaisu. Hei video tu tama bahut help hoise bahut sahari hoise video tu. Aro tar tole eta comment disil. Asole to nam paharilu এজন ব্যক্তি মোক কমেন্ট দিছিল ভাই তহতি গরম মমত্ব কৰিছালি কিন্তু এইবাৰ তহতি গরম বা উতলা তেলত কৰিছা উতলা যিকোনো তেল ৰিফাইন হওক বা ৰন্ধন তেল উতলা তেলত তহতে কৰিছা তো আমি ভাবিলো কিয়নো এইটো কৰিছো কিন্তু তাৰ আগতে আমি ঘৰত প্ৰেক্টিছ কৰিছো আৰু বহুত হাজুলি দি আমি মানে এক্সপেৰিমেণ্ট কৰিছো ভালদৰে সেফটি সেফটি লৈ তো গাইছ আজি আমি সেই বস্তুটো আপোনালোকক দেখুৱাম আৰু আপোনালোকে ভালকৈ চাব কাৰণ কি হয় গৰম তেলত পানী ঢালিলে তো গাইছ বলক আমি আজি এই ভিডিঅ'টো আৰম্ভ কৰোঁ আচলতে এনেকুৱা ধৰণৰ ভিডিঅ' সদায় বনাই থাকোঁ আপোনালোকে যাতে এনেকুৱা ভিডিঅ' অৰ্থাৎ ভিডিঅ' থকা কাৰ্যবোৰ যাতে ঘৰত কোনে কৰিবলৈ চেষ্টা নকৰে বিকজ ইট মে বি ভেৰি ডেঞ্জাৰাছ তো গাইছ ভিডিঅ'টো বনাবৰ বাবে আমি এইখিনি বস্তু লৈ লৈছোঁ এয়া আমাৰ ৰন্ধন তেল যিটো সকলোৱে ব্যৱহাৰ কৰে চাগে নিশ্চয় এই বস্তুটো সকলোৱে ব্যৱহাৰ কৰে এইটো ৰন্ধন তেল আৰু গাইছ এই আমি চৌকাটো সাজি লৈছোঁ এটি এটি মানে এতিয়া চৰু ইয়াত অলপ আমি জুই দিম আৰু এই তেলখিনি তেতিয়ালৈকে আমি উতলাই থাকিম তেতিয়ালৈকে জুই দি থাকিম যেতিয়ালৈ ই মানে উতলি নাযায় আৰু উত্তপ্ত অৱস্থাত নাযায় তো গাইছ সেই উত্তপ্ত তেলখিনিত আমি পানী ঢালি দিম ঠাণ্ডা পানী তো গাইছ তেতিয়া ৰিয়েকশ্যন কেনেকুৱা হ'ব আপোনালোকে চাব আৰু আপোনালোকে ঘৰত ট্ৰাই নকৰে কাৰণ এইটো ঘৰত কেতিয়াবা খুলিব পাৰে আৰু আপোনালোকৰ ঘৰতে ডাঙৰ বিস্ফোৰণ দিব পাৰে অজান্তে তো গাইছ আমি আজি এই বস্তুটো কৰিছোঁ আৰু আপোনালোকে যাতে এইটো বস্তু পৰা সতৰ্ক হৈ যায় তো গাইছ বলক আমি আজি এই বস্তুখিনি কৰিব তেল পেকেট এনেদৰে খুলি লৈছোঁ আৰু এই তেল পেকেট আমি এই বস্তু এই চৰুটোত আমি এনেদৰে এতিয়া এই তেলখিনি আমি ইয়াত তলত ধুই দি আমি বহুত গৰম কৰিম একেবাৰে উতলি অহাৰ নিচিনা আমি গৰম কৰিম আৰু গাইছ এইবাৰো আমি ইয়াৰ পৰা পানী উঠাইছোঁ এই ভিডিঅ'টো নিচিনাকৈ যাতে আপোনালোকে জানে এই পিয়'ৰ পানী আপোনালোকে চাব পাৰে এইখিনি পিয়'ৰ পানী আমি পানীখিনি উঠাইছোঁ আৰু ভিডিঅ'ৰ আমি সেইখিনি তেলত মানে যেতিয়া উতল আহিব একেবাৰে উত্তপ্ত অৱস্থা থাকিব তেতিয়াই এই পানীখিনি তাত দি দিম আৰু গাইছ আপোনালোকে দেখা পাইছে তেলৰ কালাৰটো কেনেকৈ গৈছে সেই তেতিয়া আমাৰ হালধীয়া আছিল আৰু এতিয়া শ্লাইট শ্লাইট বগা পৰিব ধৰিছে আপোনালোকে দেখা পাইছে যেতিয়া গৰমটো উঠিব তেতিয়া আৰু ই বগা কালাৰলৈ পৰিণত হ'ব কাৰণ তেল উত্তপ্ত হ'লে আপোনালোকৰ ৰন্ধন আপোনালোকৰ পাকঘৰতো এনেকুৱা অৱস্থা হ'ব পাৰে চ' বিছে বিচিকৈ আৰু আমি এইটো মানে এটি এণ্টাৰটেইনমেণ্টৰ কাৰণে কৰিছোঁ আপোনালোকে যাতে কোনে যাতে এইটো ঘৰত কৰি কেতিয়াও নাচায় আৰু গাইছ আপোনালোকে দেখা পাইছে ইয়াৰ পৰা বহুত স্পীডত মানে ধোঁৱা ওলাইছে আৰু ইয়াৰ এইটো প্ৰমাণ যে এই তেলখিনি বহুত গৰম হৈছে আৰু গাইছ এতিয়া আমি ইয়াত পানী ঢালি চাম চ' গাইছ চাই থাকক গাইছ আমি এই কেনটিনে পানী
যিটো আমাৰ পাত্ৰ আছিল পাত্ৰটো অৱস্থা চাওক আপোনালোকে বা কি কি অৱস্থা হৈছে আৰু গাইছ আপোনালোকৰ ঘৰতে এনেকৈ হ'ব পাৰে কোনোবা দিন আপুনি হয়তো তেল আপোনালোকে চৌকাত গৰম কৰিব দিলে দি পিনে আপুনি ক'ৰবাত ক'ৰবালৈ গুচি গ'ল আৰু আহি ইয়াত ওপৰত পানী থকা চব্জি দি দিলে তেতিয়াও বহুত ডাঙৰ এটি ব্লাষ্ট হৈ যাব পাৰে তো গাইছ তেনেকুৱা ভুলতো নকৰিব আৰু গাইছ আমি এইটো বহুত ছেফটিৰ মাজত কৰিছোঁ আৰু যিডাল আমাৰ এই বাঁহডাল আছিল বাঁহডাল আমি প্ৰায় 3-4 মিটাৰতকৈ বেছি লৈছোঁ আমি মানে 7 মিটাৰমান আমাৰ এই বাঁহডাল দীঘলটো লৈছোঁ যাতে আমাৰ ওচৰলৈ মানে জুইটো কেতিয়াও নাহে তো গাইছ আমি বহুতখিনি ছেফটিৰ দ্বাৰা কৰিলোঁ তো গাইছ আপোনালোকে যাতে ঘৰত এইটো ট্ৰাই নকৰে তো গাইছ আপোনালোকে দেখিলে কেনেকুৱা ধৰণে বিস্ফোৰণ দিছে আৰু গাইছ আমাক এই বুদ্ধিটো দিছিল এটি চেনেলে চেনেলটোৰ নাম মই পাহৰি গ'লোঁ ইয়াত স্ক্ৰীনশ্বটত দেখাই দিছোঁ আপোনালোকক সি মানে কৈছিল আমাক ৱেক্স অৰ্থাৎ মমত্ব কৰিছিলে এইবাৰ তেলত পৰিছে চ' গাইছ তেলত এনেকুৱা অৱস্থা হ'ব আপোনাৰো হ'ব পাৰে চ' গাইছ বিছেফ এনেকুৱা ধৰণৰ আপোনালোকে কেতিয়াও ভুলটো নকৰিব আপোনালোকে যদি কেৰাহীত কেতিয়াবা উতলা তেল থৈ দিছিল সেইটো আগতে বন্ধ কৰি লওক তাৰপিছত অলপ সময় ৰখি তাত বস্তুখিনি দিব পাৰে চ' গাইছ আপোনালোকে এইটো কিন্তু ঘৰত কোনেও ট্ৰাই নকৰে আমি এইখিনি গোটেই চিকৰভাৱে গোটেইখিনি আমি পানী ঢালিছোঁ বালি ঢালিছোঁ বহুতখিনি আমি জুইখিনি নুমাবৰ কাৰণে কৰিছোঁ আৰু গাইছ এই যিডাল বাঁহ আছিল আমাৰ যিডাল বাম্বু আছিল বাম্বুডালত দীঘল আমি অতিমাত্ৰা দীঘল কৰিছোঁ যাতে আমাৰ গাৰ ওচৰলৈকে জুইখিনি আহি নাপায় চ' গাইছ যদি ভিডিঅ' ভাল লাগিছে তেনেহ'লে এতিয়া লাইক কৰি দিব এইখিনি দেখা পালে আৰু গাইছ অতি শীঘ্ৰে আমাৰ এদিন আকৌ এটি নতুন ভিডিঅ' আহিছে আৰু আপোনালোকক ধন্যবাদ দিছোঁ আমাৰ যিটো 500 ছাবস্ক্ৰাইবাৰ হৈ গ'ল চ' গাইছ বহুত থেংক ইউ আৰু গাইছ আৰু ছাবস্ক্ৰাইব কৰি থাকক 1000-2000 এনেকৈ বাঢ়ি থাকিব চ' গাইছ আপোনালোকে যদি আমাক সঁহাৰি দিয়ে তেনেহ'লে আমি আগবাঢ়ি যাব পাৰিম তো গাইছ ইয়াতে থৈ আজিলৈ জয় আই জয় অসম।